এই মুহূর্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰী আৰু নিবনুৱাৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ ছাত্ৰ-ছাত্ৰী আৰু নিবনুৱাৰ বাবে সেবাৰ তিনিটাকৈ জৰুৰী খবৰ আহি পৰিছে তৃতীয় বৰ্গৰ ৰিজাল্ট সম্পৰ্কত আহিছে ভাল খবৰ ইপিনে 23 বৰ্ষৰ মেট্ৰিক পৰীক্ষাক লৈ জৰুৰী নিৰ্দেশনা সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো নমস্কাৰ কৈছো প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ মেট্ৰিক পৰীক্ষাৰ্থী লৈ সেবাৰ জৰুৰী নিৰ্দেশনা যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইলেক্টিভ ছাবজেক্ট সলনি কৰিব খোজে তেওঁলোকে 7 নৱেম্বৰৰ ভিতৰত এই কাম কৰিব লাগিব আৰু সেবা সার্ভিস ডট ইনৰ জৰিয়তে আপোনালোকে ইলেক্টিভ ছাবজেক্ট সলনি কৰিব পাৰিব আৰু 7 নৱেম্বৰ ইয়াৰ শেষ তাৰিখ ধাৰ্য কৰা হৈছে ইপিনে আন এখন নিৰ্দেশনাত কোৱা হৈছে যে যিসকল ছাত্ৰ-ছাত্ৰীয়ে এবাৰ ছমহীয়া পৰীক্ষাত অৱতীৰ্ণ নহল তেওঁলোকে মেট্ৰিকৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিব আৰু তেওঁলোকৰ ছমহীয়া পৰীক্ষাৰ নম্বৰ পৰ্টেলৰ জৰিয়তে 1 নৱেম্বৰৰ পৰা 2 ডিচেম্বৰলৈকে আপলোড কৰিব লাগিব শিক্ষানুষ্ঠানে ইপিনে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ তৃতীয় বৰ্গৰ ৰিজাল্টক লৈ আহিছে ভাল খবৰ যিকোনো মুহূৰ্ততে ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল সেবাই সম্পূৰ্ণ কৰিছে ৰিজাল্টৰ প্ৰস্তুতি আৰু যিকোনো মুহূৰ্ততে ৰিজাল্ট উপলব্ধ কৰোৱা হ'ব সেবাৰ ৱেবছাইটত আৰু ডিছপুৰৰ নিৰ্দেশনা পালেই সেবাৰ ৱেবছাইটত এই ৰিজাল্ট ঘোষণা কৰোৱা হ'ব